ৰাইজে নখ জোকাৰিলে নৈবয় এই কথাষাৰি প্ৰমাণ কৰিবলৈ আমি এই বাতৰিটো যুগুত কৰিছোঁ। পৃথিৱীৰ সুখ দুখ অনুভৱ কৰাৰ আগতে তিতাবৰৰ মাধুপুৰৰ এটি কণমানি নামি পৰিছে অন্য এক জীৱন যুঁজত। পখিলা খেৰাৰ বয়সত তিতাবৰৰ কণমানিৰ জীৱন সংগ্ৰাম। তিতাবৰ মাধুপুৰৰ হলগুৰিৰ মেৰি মছুৱাৰ আৰু অজিত মছুৱাৰ সন্তান বিপ্লৱ মছুৱাৰ কৰ্কট ৰোগত আক্ৰান্ত। চিকিৎসাৰ বাবে ধনৰ অভাৱ পিতৃ মাতৃৰ। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিছে অজিত মছুৱাৰে। ধনৰ অভাৱত পিতৃ মাতৃয়ে বিক্ৰী কৰিছে নিজৰ মাটি সম্পত্তি। চিকিৎসাৰ বাবে পিতৃ মাতৃয়ে বিচাৰিছে ৰাইজৰ অলপমান সহায়। কোনো সদাশয় ব্যক্তিয়ে যদি দুই বছৰীয়া কণমানিৰ চিকিৎসাৰ বাবে সহায় কৰিব বিচাৰে, তেতিয়াহ'লে এই নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে। টাইমছ গুৱাহাটীৰ জৰিয়তে আমি অসমবাসী ৰাইজক এটাই আহ্বান জনাইছোঁ, কণমানিৰ চিকিৎসাৰ বাবে সহায়ৰ হাত আগবঢ়াওক। আপোনাৰ অকণমান সহায়েৰে হাঁহি বিৰিঙাবলৈ সক্ষম হ'ব এই দুৰ্ভগীয়া পৰিয়ালটোৰ লগতে দুই বছৰীয়া কণমানিৰ বিপ্লৱৰ মুখলৈ। আৰু যদি কোনোবাই মৰম কৰি আমাক সহায় কৰে, আমি নিশ্চয় সন্তান্ত্ৰিক জীৱনটো আমি উজ্জ্বল কৰিব পাৰিম আৰু এই সন্তান্ত্ৰিক যাতে ভাল কৰি আমি আনিব পাৰিম। মানে ৰাইজক মই অনুৰোধ জনাইছোঁ অকণমান সহায় কৰিব বুলি। তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।